মই মিয়ানী হৈ গ'লো মানে মুছলমান হৈ গলো মই ইছলাম ধৰ্ম গ্ৰহণ কৰিছো আৰু এটা কথা জানেনে মই কলিমা কবলৈও শিকিছো যিটো ফাৰ্ষ্ট কলিমা আছে লা ইল্লাহ মহম্মদ ৰছল উল্লাহ উচ্চাৰণত ভুল হ'ব পাৰি ক্ষমা কৰিব তাৰ অৰ্থ হৈছে যে আল্লাহৰ বাহিৰেও অন্য কোনো উপাস্য দেৱতা নাই অৰ্থাৎ মই এতিয়া নতুনকৈ গ্ৰহণ কৰিছো ধৰ্মটো মানে মই নিজৰ ধৰ্মৰ পৰা স্থানান্তৰিত হৈছো ধৰ্মান্তৰিত হৈছো অন্য এটা ধৰ্মলৈ গতিকে মই মিয়ানী হৈ গ'লো কেনেকৈ গম পাই নে কিন্তু এটা ইণ্টাৰেষ্টিং কথা হ'ল উইডাউট ফলয়িং এনি লিগেল প্ৰচেছ কোনো ধৰণৰ আইনী প্ৰক্ৰিয়া মই এটা ধৰ্মৰ পৰা অন্য এটা ধৰ্মলৈ জঁপিয়াই পাৰ হৈ একদম ইজি প্ৰচেছ হয় ছেকেণ্ডৰ ভিতৰতে যিকোনো ধৰ্মৰ পৰা আপুনি সলনি হ'ব পাৰে মই চাব দেই কেনেকৈ মই মুছলিম হৈ গলো অতি সোনকালে মই মিয়ানিক হৈ গলো চাব আপোনালোকক দেখাই আছো এক ছেকেণ্ডৰ ভিতৰত চেঞ্জ হৈ যাম এইটো এটা একদম জাদুৰী ট্ৰিক হয় গম পাইছেনে মেজিক ট্ৰিপ হয় যিটো কৰি মই ছেকেণ্ডৰ ভিতৰতে মুছলিম হৈ যাম চাব দেই মই মোৰ নিজৰ ধৰ্মত আছোঁ ন চাব এক ছেকেণ্ড আপোনালোকে একদম অপেক্ষা কৰক এক ছেকেণ্ডৰ ভিতৰত চাব মই এতিয়া মুছলিম হৈ যাম চাব এয়া চাওক মই লগে লগে মুছলমান হৈ গ'লোঁ হয়নে এটা কথা কওকচোন ঠাণ্ডা দিনত কি আপোনালোকে এনেকৈ কাপোৰখন নলয় আমি কি এনেকৈ ঠাণ্ডা লাগিছে বুলি স্কাৰ্ফখন লৈ নলওঁ কওকচোন কি কথা এইটো তাৰপিছত হৈ গ'ল এতিয়া মই দেখাম ৰ'ব এই যে স্কুটিখন লৈ যেতিয়া ঘূৰ ৰ'দত ওলাই যাওঁ চোকা ৰ'দত ঠিক আছে তেতিয়া এনেকৈ কৰি এতিয়া চাই থাকক দেখিবলৈ ধুনীয়াই লাগিছে কিন্তু দেই এতিয়া চাব এইখন চাওক এইখন এনেকৈ বান্ধি যাওঁ কিহৰ কাৰণে জানেনে ৰ'দৰ পৰা বাচিবৰ কাৰণে এতিয়াও মই হৈ গ'লোঁ মিয়ানী ঠিক আছে মিয়াৰ দালল হৈ গ'লোঁ মিয়ানী বুলি নকওঁ বাৰু ঠিক আছে আৰু এই ধৰি লওক এনেকৈ থাকিলোঁ আৰু এনেকৈ কিবা কৰিম তেতিয়া মই কি হৈ গ'লোঁ তেতিয়া একেই হৈ গ'লোঁ মিয়াৰ দালাল হৈ গ'ল আৰু এতিয়া চাওক সম্পূৰ্ণ মুছলমান দৰে লাগিছেনে মানে মিয়াৰ দালালৰ দৰে মিয়ানী লাগিছে এটা কথা কওঁ শুনক মোৰ চেহেৰাটোৱে এনেকুৱা মই কি কৰিম কওকচোন যিটোৱেই কাপোৰ পিন্ধো যেনেকুৱাই সাজত থাকোঁ তেনেকুৱাই ৰূপ লওঁ পানীৰ দৰে নিজৰ কোনো আকৃতি নাইকিয়াৰ দৰে হৈ যাওঁ মই যিটো সম্প্ৰদায় যিটো জনজাতিৰ কাপোৰ পিন্ধো মোক সেইটো বুলিয়ে ভাবি লয় য'তেই যাওঁ এবাৰ মই নেপাল গৈছিলোঁ মোক নেপালী বুলি ভাবি ল'লে কি ক'ম ভগৱানে এনেকৈ সজিছে এতিয়া কি কৰিম এইটো চাব এতিয়াও কিন্তু ঠিক আছে সেইখিনিলৈকে ঠিক আছিলে মই মিয়ানী আছিলোঁ কিন্তু এতিয়াও মই মিয়াৰ পৰা আঁতৰি অহা নাই এই যে গামোচাখন মই মূৰত লৈছোঁ এনেকৈ সেইটোতো কিন্তু সকলোৱে মোক গালি পায় খেৰ মহাজ্ঞানী সৎ মূৰত কাপোৰখন অৰ্থাৎ গামোচাখন লৈ ল'লে মানুহ কোনো ধৰ্মান্তৰিত হৈ নাযায় এটা ধৰ্মৰ পৰা আন এটা ধৰ্মলৈ জপিয়াই দিয়া কনভাৰ্ট হৈ যোৱা নুবুজাই নিজৰ সকলোৰে অ'ন চইচ থাকে নিজৰ ইচ্ছাকৃতভাৱে যিকোনো সাজপাৰ পিন্ধিব পাৰে সেইবুলি আপোনালোকৰ এনেকৈ কাৰোবাক সমালোচনা কৰাৰ প্ৰয়োজন নাই মই কাপোৰখন লৈ ললেই কি মোৰ ধৰ্ম পৰিৱৰ্তন হৈ গল মই মিয়ানী হৈ গলো মিয়াৰ দালাল হৈ গলো কি মানে এইবোৰ কওকচোন কিবা যদি বেলেগ ক্ষেত্ৰত বেয়া দেখিছে তেতিয়া কওক আৰু হেৰো অলগদ্ধ ইমান সহজ কথা নহয় এটা ধৰ্মৰ পৰা অন্য এটা ধৰ্মলৈ কনভাৰ্ট হোৱাটো বহুত লীগেল প্ৰচেছ থাকে আইনী প্ৰক্ৰিয়া ফল' কৰাৰ পিছতে কিন্তু এটা ধৰ্মৰ পৰা অন্য এটা ধৰ্মলৈ কনভাৰ্ট হব পাৰি বুজি পাইছা যদি ইমানে সহজ হলহেঁতেন তেনেহ'লে বিবাহ ক্ষেত্ৰত ইমান বেছি সমস্যাৰ সন্মুখীন হবলগীয়া নহলহেতেন আমাৰ মন গ'লে যিকোনো ধৰ্মৰ লগত আমি বিবাহ পাশত আৱদ্ধ হ'ব পাৰিলোহেতেন তাৰ কাৰণে স্পেচিয়েল মেৰেজ এক্ট বুলি একোৱে আইন নোলালেহে গম পাইছা নে আৰু মই কোনো ধৰ্ম পৰিবৰ্তন কৰা নাই নিজৰ ধৰ্মতে আছো তোমালোকেহে মোক ইমান বেছি মানসিক শাস্তি দি আছা আৰু কালি যিটো ভিডিঅ' দিছিলো তাত বহুতে মোক কৈছে ইমান বেছি চাপৰ্ট কৰিছে মৰম দিছে তাৰ কাৰণে জ্ঞাপন কৰিছো সকলোৱে মোক কৈছে যে কুকুৰে ভুকিবই তাক লৈ তুমি চিন্তা নকৰিবা নিজৰ কামত আগবাঢ়ি যোৱা কিন্তু এটা কথা কওঁ যে কুকুৰ ভুকি থাকিব হয় কিন্তু কুকুৰে ভুকি থাকিলে যদি উচিত সময়ত তাক খেদা নিদিওঁ তেনেহলে কামুৰি দিয়াৰ চান্স থাকে গতিকে কেতিয়াবা খেদিবলগীয়া হয় তাৰ কাৰণে ক্ষমা কৰিব দেই বাকী সকলোকে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছো আৰু বহুত কেইজন মানুহে মোক ইনবক্সত মেছেজ কৰিছে আৰু কৈছে যে মূৰত উৰণিখন লোৱাৰ কাৰণে তোমাৰ ইমান বেছি সমস্যা হৈ আছে উৰণিখন লবলৈ বাদ দি দিয়া তোমাৰ বিতৰ্কও শেষ সমালোচনাও শেষ কিয় বাদ দিম গামোচা লৈ আছো যিকোনো উৰণি লৈছো চাব আৰু দীঘলকে লম এয়া চাওক এতিয়া কিবা সমস্যা হৈছে নেকি কাৰোবাৰ হা আৰু দীঘলকে ল'ম যেতিয়া মোৰ মন যায় তেতিয়া ল'ম যেতিয়া মন নাযায় মই নলওঁ গতিকে শুভাকাংক্ষী হিচাপে এটাই অনুৰোধ কৰিম কোনো এজন ব্যক্তিৰ ওপৰত নাইবা কোনো এটা সম্প্ৰদায়ৰ ওপৰত বিৰূপ মন্তব্য কৰি থকাতকৈ নিজৰ কামত মনোযোগ দিয়ক চাবচোন আপোনাৰ নিজৰে উন্নতি হোৱাৰ লগতে সমাজখনৰ পৰা এটা বেয়া বস্তু কমি যাব ধন্যবাদ জনাইছো ভুল হলে ক্ষমা কৰিব